Rigging or Babe, Dibrugarh Bishwabidyalayor hostel eri shikha khang koribolokoa hol Jorhatr chatro Akash Jyotit ase. Manohikbhabe bhagi pura Akashor chikitsa korabolokoa hoisil pitrimatrie. Jorhatr pura Gautam Borar ek protibedon. Amar khoite ase Jorhatr egoraki chatro Akash Jyoti Das teketor nam. মই পুনপুটিকৈ জানিবলৈ বিচাৰিম যে প্ৰকৃততে কি হৈছিল ঘটনাখিনি তাৰ ৰেগিং হৈছিল মানসিকভাৱে বহুত মানে ৰাতি আপোনাৰ ঠিয়কাই ৰাখে তাৰছক কিমান দেৰি ঠিয়কাই ৰাখে 3 ঘণ্টা 3 ঘণ্টা 4 ঘণ্টা তেনেকে ঠিয়কাই ৰাখে আপোনাৰ সিগাৰেট আনিব দিছিলে এদিন তাৰছ ভাত আনিবলৈ দিয়ে তাৰছ দৌৰাই ফুৱে কাউ মানে জেগা নামবোৰ ৰাখিব কয় ইউনিভাৰ্চিটিখনৰ নামবোৰ যদি ৰাখিব নাই পানিছমেণ্ট দিয়া তাৰ মানে ঠিয়কাই ৰাখে আৰু তুমি যেতিয়া কষ্ট পাইছিলা ৰেগিংৰ নামত তেতিয়া তুমি কমপ্লেইন দিছিলা নেকি অভিযোগ দিছিলা নেকি নাই মই কমপ্লেইন দিয়া নাছিল ভয় আছিল কমপ্লেইন দিয়া কাৰণ গুতেখিনি মানে মিল হৈ আছে সিকৰ অফিচাৰকে মিলি আছিল ৱাৰ্ডেনো মিলি আছে ভয় মানে কাক কমপ্লেইন কৰিম দিয়া তেনেকুৱা ধৰণৰ পৰিস্থিতি আহিব হয় আৰু তুমি এনেকুৱা এটা সিদ্ধান্ত ল'লা তুমি যিখিনি সপোন লৈ যিখিনি আশা লৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত ভৰ্তি হৈছিলা তাৰপাছত তুমি শিক্ষাই সাং কৰিলা তাৰপৰা এই ৰেগিঙৰ কাৰণে তুমি উভতি গুচি আহিলা আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় তুমি এৰি দিলা হয় হয় মই ৰেগিঙৰ কাৰণে মানে ডিব্ৰুগড় বিশ্ববিদ্যালয় এৰিব লগা হ'ল মানে আধা সপোন মানে মই এতিয়া আধা আধৰুৱা হৈ গ'ল সপোনখিনি হয় মই আহিম তোমাৰ কাষলৈ তেখেতৰ মাতৃ আছে মই মাতৃৰ পৰা জানিব বিচাৰিম এই মানে মানসিকভাৱে বহুত হেৰি পাইছিলে কষ্ট পাইছিলে তেওঁক মানে একদম মেডিকেলত ভৰ্তি কৰিবলগীয়া হৈছিলে দুৰ্বল হৈ গৈছিলে গোটেই একদম গোটেই দুৰ্বল হৈ পৰিলে আমি মেডিকেলত ভৰ্তি কৰি এটা চেলাইন টেলাইন দি অকণমান এতিয়া অকণমান ভালেই আছে বহুত ক্ষীণাই মেলি খোজকাঢ়িব নোৱাৰা হৈ গৈছিলে মানে খোজকাঢ়িলে যে পৰি যাব কেনেকুৱা হৈ গৈছিলে আমি বহুত কষ্টৰে মানে তাক একদম ধা কৰি পেলাই এডমিশ্যন দিয়া হৈছিলে বহুত আশা সপোন আমাৰ আছিলে এতিয়া ধৰক ডেৰমাহ হৈছিলে ডেৰমাহৰ ভিতৰতে ল'ৰা ঘৰলৈ আনিবলগীয়া হৈ গ'ল মই পুনৰ আপোনাৰ কাষলৈ মই যদি সম্ভৱ হয় মই শুনাবলৈ শুনাবলৈ চেষ্টা কৰিম এইটোৱে হৈছে সেইটো তুমি অকণ অকণ হয়নে এইটো যে তহঁতি চব ফচি দি খাইলে ৱাৰ্ডেন চিকৰ অফিচাৰ চব খাইলে ফচি দি তাৰপৰা নিজৰ ওলাম খাইলে বোলে 12 বজাত এইখিনি মানে আমাৰ বেয়া লাগিছে ভাই যিহেতু মানে বহুত চেঞ্চিটিভ হৈ আছে ন এতিয়া যদি বাই চান্স সিহঁতি এতিয়া নিজৰ ওচৰত কিবা যদি কয় বা কিবা এটা হয় মানুহখিনিতো বেলেগ মানুহখিনিয়ে নৰ্মেল মানুহখিনিতো আমাক ভুল বুলি বুজিব প্ৰথম কথাটো হ'ল তাৰ হোষ্টেলৰ এলটমেণ্ট নাই যদিও আমি তাক খেলিবলৈ দিছো এলটমেণ্ট নাই বুলি ক'লে মানে কি হয় আপোনাৰ ইলিগেল বৰ্ডাৰ হয় ত' ইলিগেল বৰ্ডাৰ সোমোৱাটো এটা ফাৰ্ষ্ট তাৰ ক্ৰাইম হ'ব দেই সি যদি এতিয়া কিবা কয়ো মানে ত' ফচিব সিহে সভাগত